পৰিতাপৰ বিষয় আৰু এইটো এটা কথা অসমৰ ৰাইজে উপলব্ধি কৰিব পাৰিছে একচুৱেলি আৰু এইটো অত্যন্ত দুখৰ আৰু পৰিতাপৰ বিষয় যে আমিও ডেকাকালত আমি সকলে আমি যেতিয়া ষ্টুডেণ্ট লাইফত আছিলোঁ তেতিয়া আমি আছুক ছাপোৰ্ট কৰিছিলোঁ আমিও আমি ষ্টুডেণ্ট লাইফত আমিও আছুক ছাপোৰ্ট কৰিছিলোঁ বা এনেকৈ ডেকা বয়সত যিবিলাক ষ্টুডেণ্ট আছে চবেই আছুক ছাপোৰ্ট কৰে কিন্তু সেই আছুৰ এটা সময়ত সভাপতি লুৰিণজ্যোতি গগৈ ডাঙৰে সভাপতি হৈছিল সাধাৰণ সম্পাদক হৈছিলে লুৰিণজ্যোতি গগৈ ডাঙৰে আৰু এই সাধাৰণ সম্পাদক এটা আছুৰ কাৰণে এটা ডাঙৰ পোষ্ট কিয়নো গোটেই সাংগঠনিক দিশটো আছুৰ সাধাৰণ সম্পাদকগৰাকী আছে আৰু লুৰিণজ্যোতি গগৈ ডাঙৰীয়া আছিলে সাধাৰণ সম্পাদক আছুৰ আৰু আপোনালোকে সকলে জ্ঞাত যে অসম আন্দোলনত অসমৰ প্ৰত্যেকজন নাগৰিকে ষ্টুডেণ্টেই হওক বা প্ৰত্যেকজন নাগৰিকে অসম আন্দোলনত আছিলে জড়িত হৈ আছিলে আৰু সেই অসম আন্দোলনত সেই সময়ৰ কংগ্ৰেছ চৰকাৰে অসম আন্দোলন দমন কৰাৰ কাৰণে সেই সময়ত কংগ্ৰেছ চৰকাৰে 855 শ্বহীদ কৰাইছিলে এই কথাটো অসমৰ ৰাইজে পাহৰা নাই 855 শ্বহীদ হৈছিলে আৰু সেই কংগ্ৰেছে সেই সময়ত সেই আমাৰ স্বাধীনতা যুঁজাৰুবিলাকক বা সেই আন্দোলনকাৰীসকলক সেই কংগ্ৰেছে কংগ্ৰেছৰ শাসনকালত তেওঁলোকক মৃত্যুমুখত পেলাইছিলে আজি দুৰ্ভাগ্যজনকভাৱে যে নিজৰ ক্ষমতাৰ স্বাৰ্থত নিজে MLA MP বা মিনিষ্টাৰ হোৱাৰ স্বাৰ্থত আজি আছুৰ সাধাৰণ সম্পাদকৰ দৰে পদত নিয়োজিত প্ৰাক্তন সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈ ডাঙৰীয়া আজি তেওঁৰ ফটোলৈ যিখন পষ্টাৰ আপোনালোকৰ পৰা সংবাদ মাধ্যমৰ পৰা আমি দেখিছোঁ যে তাত অকল হাতৰ ছবিখনে দেখা গৈছে আৰু তাত অকল লুৰিণজ্যোতি গগৈ ডাঙৰীয়াৰ ফটো সন্মিলিত হৈছে তলত ধুনীয়াকৈ স্পষ্টতাৰে লিখা আছে যে ডিব্ৰুগড় লোকসভা সমষ্টিৰ প্ৰাৰ্থী তাত অকল কিন্তু কংগ্ৰেছৰ হাতৰ ছবি যি কংগ্ৰেছে 855 শ্বহীদ বনালে সেই কংগ্ৰেছৰ হাতৰ ছবি লৈ পেলাই লুৰিণজ্যোতি গগৈ ডাঙৰীয়াই 5টা ন্যায়ৰ কথা তাত উল্লেখ কৰা হৈছে যি কংগ্ৰেছে অসম আজি 60-70 বছৰে ন্যায় দিব নোৱাৰিলে আজি 60 বছৰৰ শাসনকালত অসমখনক কিদৰে শোষিত কৰি ৰাখিছিলে শোষণ কৰি ৰাখিছিলে কংগ্ৰেছে অকল প্ৰত্যেকজন অসমীয়া জাতিয়ে মৰ্মে মৰ্মে উপলব্ধি কৰিব পাৰে সেই কংগ্ৰেছৰ হাতৰ ছবি লৈ পেলাই লুৰিণজ্যোতি গগৈ ডাঙৰীয়াই যি লিখিছে তাত মহিলাক ন্যায় দিব যি কংগ্ৰেছে 60 বছৰে মহিলা কোনো ধৰণৰ ন্যায় দিব নোৱাৰিলে তাত দিছে যুৱকক ন্যায় দিব যি যুৱকক মৃত্যুমুখত পেলালে তাতে লিখিছে কৃষকক ন্যায় দিব কৃষকৰ কাৰণে সেই 60 বছৰীয়া শাসনকালত কংগ্ৰেছ কোনো ধৰণৰ পদক্ষেপ নললে আৰু তাত লিখিছে শ্ৰমিকক তেওঁলোকে ন্যায় দিব আজি যি শ্ৰমিকক নেকি এটা সময়ত কংগ্ৰেছে শোষণ কৰি ৰাখিছিলে শ্ৰমিকৰ উন্নয়নৰ কাৰণে শ্ৰমিকৰ যিটো ভাট্টা পাব লাগে সেইটোৰ কাৰণে কোনো ব্যৱস্থা নললে তাৰ কাৰণে ন্যায় দিবৰ কাৰণে এখন পষ্টাৰ তেওঁলোকে সন্মিলিত কৰিছে আৰু তাত ফটো দিছে দুৰ্ভাগ্যজনকভাৱে লুৰিণজ্যোতি গগৈ ডাঙৰে আৰু তাতে হাতৰ ছবিখন তাত দিয়া হৈছে চৰম দুৰ্ভাগ্যজনক বিষয় এইটো প্ৰতিক্ৰিয়া মই BJP বিধায়কে দিব নালাগিছিল স্বয়ং লুৰিণজ্যোতি গগৈ ডাঙৰীয়াই এই প্ৰতিক্ৰিয়াটো দিয়ক যে 855 এটা হ'ব তেওঁলোকে তেতু ফালি লুৰিণজ্যোতি গগৈ ডাঙৰীয়াই যেতিয়া কংগ্ৰেছৰ চৰকাৰ আছিলে তেতিয়া তেতু ফালি কৈছিলে যে 855 শ্বহীদ কৰা কংগ্ৰেছক আমি কেতিয়াও সমৰ্থন নকৰোঁ বুলি লুৰিণজ্যোতি গগৈ ডাঙৰীয়া এটা সময়ত চিঞৰ বাখৰ কৰিছিলে সেই লুৰিণজ্যোতি গগৈ ডাঙৰীয়া আজি সেই কংগ্ৰেছৰ হাতৰ চিম্বল লৈ পেলাই যদি আজি অসমৰ ৰাইজৰ ভোট ভিক্ষা কৰিছে এইটো তেওঁৰ সপোনত তেওঁ একচুৱেলি তেওঁ আছে কিয়নো অসমৰ ৰাইজে কংগ্ৰেছক ইতিমধ্যে তেওঁলোকক অসমৰ পৰা বিদায় দিছে আৰু লুৰিণজ্যোতি গগৈ ডাঙৰীয়াই আজি প্ৰতিজ্ঞা দিয়ক তেওঁ নিজে যে এজন স্বৰ্ম দুৰ্ভাগ্যজনক বিষয় হৈছে যে তেওঁৰ সম্মিলিত তেওঁৰ ফটো থকা আৰু কংগ্ৰেছৰ হাত
তাতে ন্যায় বিচরা এই যে এটা যখন আমি দিয়া দেখিল এটা পোস্টার এই পোস্টারের ভিতরে আমি অ্যাকচুয়ালি আমি প্রতিজ্ঞা নকৰি দিব নালাগে লুরিঞ্জ্যোতি গগৈৰ তার বিরোধিতা নিশ্চয়কৈ করব লাগিছিল যে কংগ্রেসে 855 জন শহীদ করেছিল আর সেই সময় লুরিঞ্জ্যোতি গগৈ ডাঙরিয়াহতে টেটুফালি কৈছিল যে কেউ ক্ষমা নকরে রাইজে আজি ক্ষমতার স্বার্থত সেই কংগ্রেসের লগ লাগিছে ঠিকই আছে লাগিছে বার ক্ষমতার স্বার্থত কিন্তু এই চরম এটা এই পোস্টকার্ড যেটা ওলাইছে লুরিঞ্জ্যোতি গগৈয়া উপর হাতের ফটো আছে তলত লুরিঞ্জ্যোতি গগৈ দিয়া লুরিঞ্জ্যোতি গগৈ ডাঙরিয়ার যেটো কনস্টিটিউশন ডিব্রুগড় কনস্টিটিউশন কথা লিখা আছে আর ন্যায় বিচার এই কথাটো নিশ্চয় অসমের রাইজে কেউ লুরিঞ্জ্যোতি গগৈ ডাঙরিয়া ক্ষমা নকরে আর এই কারণে মই ভাবো লুরিঞ্জ্যোতি গগৈ ডাঙরিয়াই প্রতিক্রিয়াটা ভালদরে কিদরে অসমের রাইজক এটা আশ্বস্ত করে সেটা তেওঁৰ উপর ডিপেন্ড করব লুরিঞ্জ্যোতি গগৈ কংগ্রেসে ইউজ করলে লুরিঞ্জ্যোতি গগৈ ডাঙরিয়াক অ্যাকচুয়ালি কথাটা এনেকুৱা ধরনের যে ইয়াতে কংগ্রেসে লুরিঞ্জ্যোতি গগৈ ডাঙরিয়াক ইউজ করার কথা অহা নাই অকল কংগ্রেসে লুরিঞ্জ্যোতি গগৈ ডাঙরিয়াক ইউজ করা নাই লুরিঞ্জ্যোতি গগৈ ডাঙরিয়া কংগ্রেসের বকসাত উঠি পেলায় ভাবিছে ক্ষমতা আহিব কিন্তু ভুল করেছে যংগ্রেসক ইতিমধ্যে রাইজে প্রত্যাখ্যান করেছে রাইজে প্রত্যাখ্যান করেছে সেই কংগ্রেসের লুরিঞ্জ্যোতি গগৈ ডাঙরিয়ায় লাগিছে আর কংগ্রেসেও একটা কথা লক্ষ্য রাখা দরকার যে লুরিঞ্জ্যোতি গগৈ ডাঙরিয়ায় লুরিঞ্জ্যোতি গগৈ ডাঙরিয়ায় দুটা সমষ্টিত যা যেটু বিধানসভা নির্বাচন হয়ে গেল 2021 দুটা সমষ্টিতে মুখ ঠেকাচা খাইছে তো কংগ্রেসেও লুরিঞ্জ্যোতি গগৈ ডাঙরিয়ার লই পেলায় নির্বাচনী বৈতরণী পার হম বলে ভাবিছিলেন আর এফালে লুরিঞ্জ্যোতি গগৈ ডাঙরিয়া কংগ্রেসের বকসাত উঠি নির্বাচনী বৈতরণী পার হম বলে ভাবিছে আর সেইটার কারণে যপন এই সপন রাইজে কেউ বাস্তবত আনব নিদিয়ে রাইজ উন্নয়নের পক্ষত আছে রাইজ ভারতীয় জনতা পার্টির মিত্রজোঁটৰ পক্ষত আছে আর সেইটার কারণে আর বেশিদিন নাই অহা আপনার যুন এই 4 জুনত সেইবর কথা জল জল পথ পথকে আমি সকলে কথা